be educated, but I'm so frustrated. Hello to my loneliness. I guess that ignorance is. Sab moi koin naam ho bape kor na ei khelichile sabun sabun ki kore eya to. গুড মৰ্ণিং গাইজ, আজি মই ব্লগটো এনেকৈ আৰম্ভ কৰিছোঁ কাৰণ আজি মই শ্বেয়াৰ কৰিম আপোনালোকৰ লগত মোৰ একদম ডে টু নাইট ৰুটিন, মই দানিশক লৈ কেনেকৈ মোৰ দিন পাৰ কৰোঁ। আৰু আজি হ'ল 9 তাৰিখ, কাইলৈ 10 তাৰিখ, কালি পূৰা দানিশৰ মানে 4 মাহ কমপ্লিট হ'ব, 5 মাহত ভৰি দিব আলহামদুলিল্লাহ। আপোনালোকে মোৰ বেটাৰ কাৰণে দোৱা কৰিব। আৰু সঁচাকৈ মানে চাওঁতে চাওঁতে দিনবোৰ এনেকৈ পাৰ হৈ গৈছে, ইমান স্পীডত গৈ আছে, মানে নিজৰ মানে বাচ্চাৰ মুখৰ হাঁহি দেখি আপোনালোকে মানে এইটো ফিল কৰিব পাৰিব, যিসকলে নতুন নতুন মাক হৈছে, মানে মা বাপেক হৈছে, একদম মানে গম পোৱা যায় যেতিয়া কাপোৰ কানিবিলাক চুটি হৈ যায় আৰু মানে বেবীয়ে ইমান ধুনীয়াকৈ ৰেছপঞ্চ দিয়ে ন, অকণ ডাঙৰ হ'লে কথাবিলাক বুজি পায়, হাঁহে খেলে, তো সেইবিলাক চাই মানে মনটো ভাল লাগি যায়। সঁচাকৈ ইমান স্পীডত গ্ৰ' হৈছে। আৰু কয় নহয় যে মানে নিজৰ বাচ্চাৰ লগত বোলে মানে নিজেও এনেকৈ গ্ৰ' হোৱা যায়। সঁচাকৈ মানে ময়ো মানে এনেকৈ লাহে লাহে জানিছোঁ লগত মানে এনেকুৱা লাগে, ডাঙৰ হৈছোঁ, বহুত কিবাকিবি শিকিছোঁ, মাক বাপেক হৈ গৈছোঁ আমি ন। আৰু এইফালে মই মানে কি বুলি ক'ম, মই যিখিনি কৰোঁ তাৰ লগে লগে মিষ্টাৰো প্ৰায় সিমানখিনিয়ে কৰে, কাৰণ খোৱাৰ পৰা আদি কৰি খোৱাটো মই খুৱাই দিওঁ, বেলেগ যিহেতু একো নিদিওঁ, মানে এনেকৈ চব বস্তু মিষ্টাৰে হেল্প কৰি দিয়ে, কেতিয়াবা ডাইপাৰ চেঞ্জ কৰি দিয়ে, কেতিয়াবা কাপোৰ কানি এনেকৈ ৱাইফ যি মুচি দিয়ে, তো এইখিনি মিষ্টাৰ কৰি আছে। এতিয়া মই ভাবিলোঁ নাস্তা অকণ খাই লওঁ, একো যিহেতু খোৱা নাই, প্ৰথমতে মই গৰম পানী খাই লৈছোঁ, তাৰপিছত এয়া মিষ্টাৰ কাৰণে বনালোঁ অ'টছ। আৰু এফালে মানে অ'টছটো আজি অকণ পনীয়া হৈ গৈছে, গাখীৰ অকণ বেছি আছিলে, অ'টছটো কমাই দি দিলোঁ যেনেকৈ। আৰু এফালে 2টা কল কাটি লৈছোঁ। আৰু সঁচাকৈ মানে দিনবিলাক এনেকৈ গৈ আছে, কিমান স্পীডত গৈ আছে ন, একদম গমেই পোৱা নাযায়। বহুতেই মোক সুধি থাকে কিমান মান্থ হৈছে আপোনাৰ বাচ্চাৰ, কিমান মান্থ হৈছে, তো পূৰা এতিয়া 5 মাহত ভৰি দিছে আলহামদুলিল্লাহ। আৰু এফালে মিষ্টক দিলোঁ বনাই অ'টছ, আৰু মোক কৈছে তুমি খাই চোৱাচোন, মানে অ'টছত ফাইবাৰ আছে, ফাইবাৰ খালে চাবচোন, যিসকলৰ মানে কনষ্টিপেশ্যন আছে টাইমত মানে ক্লিয়াৰ নহয় একদম ক্লিয়াৰ হৈ যায় আৰু গমেই পাইছে। আৰু এফালে মৰ্ণিং টাইমত অকণ ওলাই আহিলোঁ, ৰাতিপুৱা ৰ'দডোখৰ লগাব লাগে, ভিটামিন ডি পোৱা যায়, এনেই ভিটামিন ডি চিৰাপটো খোৱাবই লাগে ডেইলি। হ'লে ওলাই আহিলোঁ, আৰু আম্মা এটা ৰচি হেৰি কৰি আছে কাপোৰ কানিবিলাক ৰাতিপুৱা টাইমত যাতে অকণ শুকাব পাৰে। আৰু দানিছৰ কাপোৰবিলাক নহয় মানে এদিনো মানে ভালকৈ নুশুকায়, অকণ থাকে, 1-2 এনেকৈ থাকে আৰু। তো এয়া এফালে এতিয়া ওলাই আহিছোঁ দানিছক লৈ। আৰু এইফালে ফেয়াৰৱেলৰ পৰা এটা বস্তু ল'লোঁ, আৰু সেইটো মাত্ৰ 10 টকা লৈছে। আৰু সেইটো কি বস্তু জানেনে, সেইটো এটা চেকনি হয়। সেইদিনা মই বিশালৰ পৰা এটা লৈছিলোঁ চেকনি, আৰু আগৰ এটা আছিলে অকণ ডাঙৰ চাইজৰ, এইটো মানে চাহ মানে কাপত দিলে চাহ অকণ ইফাল সিফাল হৈ যায়, পৰি যায় চাহ, মানে কাপৰ জোখত হ'লে চেকনি তেতিয়া মানে হেৰি কৰি ভাল লাগে। আৰু কিনি আনি চালোঁ, আগৰটোৰ নিচিনাই মানে কালাৰ একে হৈ গৈছে। এইটো মই বিশালৰ পৰা লৈছিলোঁ, আৰু এইটো 100 টকা লৈছিলোঁ, ইমান মৰম লাগিছে ন, এইটো একদম ইউজ কৰিব মন নাছিলে, তাৰপিছত ভাবিলোঁ এইটো ধুনীয়াকৈ থৈ দিওঁ, আমাৰ এনেকুৱা মানে থাকে ন, আমাৰ মহিলাসকলৰ ভাল ভাল বস্তু মানে ইউজ কৰিব মন নাযায়, থৈ দিব মন যায়। আৰু এফালে মই নাস্তাত বনালোঁ খিচৰি, আৰু অকল বন্ধাকবি দিছোঁ আৰু বিলাহী দিছোঁ, একো এনেকৈ নাছিলে, মগু দাইল মচুৰ দাইল এইকেইটা দিছোঁ, বাকী পাচলি আলু নাছিলে ঘৰত গম পাইনে। আৰু এফালে বেগুন দুটামান বনাই দিলোঁ, বেচন অকণ দি এনেকৈ পাতলাকৈ বনাই দিলোঁ যিহেতু চিম্পল আছিলে। আৰু এনেকৈ নাস্তা খালোঁ, তাৰপিছত মিষ্টাৰে ক'লে যে তুমি এইকেইটা চাফা নকৰা, অমুক তমুক ধূলি হৈ আছে, মোক কৈছোঁ খালাক ক'ব মানে দিব কম চাফা কৰিবলৈ, খালা একচুৱেলি মানে ভয় কৰে বোলে বস্তু যদি হাতৰ পৰা পৰি ভাঙি যায়। তাৰপিছত মিষ্টাৰে ক'লে যে মই চাফা কৰি দোকানত যাওঁ আৰু। আৰু এফালে মই বনাব ওলাইছোঁ আচাৰ, আৰু ইয়াতে নহৰু দিছোঁ, তাৰপিছত জিৰা গুড়ি, নিমখ আৰু হালধি গুড়ি, বাকী একো দিয়া নাই। আৰু নহৰু দিছোঁ এইটো কাৰণে নহৰু প্ৰিজাৰ্ভেটিভৰ কাম কৰে, বহুত দিনলৈকে আচাৰ যাতে বেয়া নহয়, নহৰু তাৰপিছত নিমখ হালধি গুড়ি এইবিলাক প্ৰিজাৰ্ভেটিভৰ কাম কৰে। আৰু এইফালে এনেকৈ লৰাই লৈছোঁ, আৰু তেল একদম কমকৈ দিছোঁ যিহেতু আমি ঘৰত খাম, আৰু নিমখটোৰ পৰিমাণো সিমান মানে হেৰিকৈ দিয়া নাই, আৰু বেছি নিমখ দিলে আকৌ খাবলৈ মানে হেৰি হৈ যায়, তো এনেকৈ মই টেমাত ভৰাই থৈ দিম। আৰু অকণ ভিনেগাৰ দি দিছোঁ শেষত, ইয়াতে জলফাই আৰু আমলখি এনেকৈ 2 দিন শুকাই মানে থৈ তাৰপিছত এনেকৈ আচাৰ বনাইছোঁ। আগতে বনাইছিলে আছে, দেখিছেনে শেষ হৈ গৈছে, মিষ্টাৰে ইমান খাই ভাল পায় আমলখি আৰু জলফাইৰ আচাৰ। জলফাই যেতিয়া ফাৰ্ষ্ট বজাৰত ওলাইছে তেতিয়াই আচাৰ বনাই একদম শেষ আৰু এতিয়া। আৰু এইফালে বেডশ্বীটটো পাই লৈছোঁ, আৰু কি ক'ম মানে মিষ্টাৰ ঘৰত নাই, বজাৰত গৈছে দোকানত, আৰু মই মানে অকলে অকলে পাৰিবলগীয়া হৈছে। আপোনালোকে কৈ থাকে নহয় যে বেডশ্বীট অকলে মানে পাৰিব লাগে, মোৰ ইমান ভাগৰ লাগে একদম, মই যিহেতু স্পীডত দেখাইছোঁ লাহে লাহে এইখিনি কৰিলে ইমান ভাগৰ লাগে, ইফাল সিফাল হৈ যায় মানে যিহেতু ৰাবাৰ আছে। আৰু এটা মই অৰ্ডাৰ দিছোঁ, আহি পাব চাগে 2-1 দিনৰ ভিতৰতে,
তো আহিলে দেখাম। আর এইকেইটা মামাআর্থৰ প্রোডাক্ট, ইয়াত 4-5টা লিপ বাম আছে, আর সচাকে মোৰ মামাআর্থৰ প্রোডাক্ট যেতিয়া আহে নহয় ইমান ভাল লাগে, একদম মন চন ভাল লাগি যায়। আর এইখিনি কালির কাপড় আছিল, কালির কাপড় আধা মানে শুকান আছিল, আজি আকৌ রোদ এইখিনি শুকালো। মোৰ ডেইলি কাম এইখিনিয়ে থাকে, একদম দুপৰীয়া ভাত পানী খোৱাৰ আগতে এনেকুৱা এনেকে মানে দিনবিলাক পাৰ কৰোঁ, কটাওঁ। তাৰপিছত কেতিয়াবা দুপৰীয়া সাজ বনাই দিওঁ, আৰু কেতিয়াবা খালাই বনাই আমাৰ বনাই এনেকে। মানুহজনৰ মানে আচাৰ ইমানেই প্ৰিয়, সদায় আচাৰ টেমা কিনি আনে, আৰু কিনি অনা আচাৰটো কালাৰ থাকে আৰু কিবাকিবি এনেকৈ মানে হাইজেনিক নহয়। আৰু মই যেতিয়া আচাৰ বনাই এনেকৈ মানে প্ৰথম প্ৰথম বনাব ষ্টাৰ্ট কৰিছোঁ, ঘৰৰ চবেই আচাৰ খাই ইমান ভাল পায় আৰু তাৰিফ কৰে। তাৰপিছত মোৰ মনটো একদম ইমানেই ভাল লাগি যায়, সঁচাকৈ মোৰ আচাৰ বনালে মনটো ভাল লাগে বহুত। আৰু ৰাতিৰ অকণ চিকেন আছিলে, ভাজা ভাজাকৈ বনাইছোঁ, ভাতো হৈ গ'ল। সব কষ্ট মই কৰোঁ, দেখিছেনে বাপেকক পাই দোকানৰ পৰা জাষ্ট আহিছে আৰু জানিছে সব কেনেকৈ খেলি আছে। অথনি কানি আছিলে, উৎপাত লগা আছিলে, এ হ'ব মোৰ লগত, সব মই কৰিম, নাম হ'ব বাপেকৰ ন। আৰু আপোনালোকে মোক সুধি আছিলে যে কাপোৰৰ ডাইপাৰ কেনেকুৱা ইউজ কৰি কেনে পাইছে জনাব। একচুৱেলি ইমান ভাল নহয়, মানে 2-3 ঘণ্টাৰ ভিতৰতে লিকেজৰ প্ৰব্লেম দেখা দিয়ে, তাৰপিছত ভিতৰত এটা পঞ্চ দিয়া থাকে, সেই পঞ্চটো শুকাবলৈ দুদিন লাগে, এদিনত কেতিয়াও নুশুকায়। যিমানেই ৰ'দ নিদিয়ে কিয় এদিনত একদম নুশুকায়, দুদিন লাগে। আৰু কিন্তু কাপোৰ যিহেতু কাৰণে ভাল লাগে, ৰিইউজ কৰিব পাৰি। মোৰ 3টা আছে, মই উল্টা পুল্টা কেনেকৈ মানে ইউজ কৰি থাকোঁ। আৰু এইফালে চোৱা, এইফালে কলিজা, এইটো লগোৱা নাই, দেখ লগাই দিওঁ এইফালে। দানিছৰ গা ধোৱা হৈ গ'ল, এতিয়া মই গা ধুম। মিষ্টাৰ গৈছে গা ধুবলৈ, মিষ্টাৰ বহিব দানিছৰ ওচৰত, তাৰপিছত মই ধুম। মানে ইমান ভাগৰ লাগিছে, আজি অকণ কামো বেছি, আচাৰ বনালোঁ কিবা কিবি কৰিলোঁ যে। অ' দানিছ, এ চাওক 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 চাওক, নিজে নিজে লুটি বাগৰে, দেখিছেনে, এয়া চাওক, বস্তুবিলাক ধৰিব খোজে, ওচৰত বস্তু থাকিলে এয়া চাওক, কিমান ভাল লাগে ন। প্ৰথম প্ৰথম এনেকুৱা এক্টিভিটিজবিলাক মানে দেখিলে, যেতিয়া ফাৰ্ষ্ট টাইম এনেকৈ লুটি বাগৰিছিলে নিজে নিজে, মইতো একদম চিঞৰি দিছিলোঁ, আমাৰ মানে একদম মাতিছিলোঁ আৰু জোৰেকৈ। আগতে গা ধুব গ'লে 20 মিনিট বা আধা ঘণ্টা লাগিবই, কিন্তু এতিয়া যে ইমান চেঞ্জেছ আহি গ'ল, মানে একদম ইমান মানে সোনকালে গা পা ধুই আহি যাওঁ ন, নিজৰে কিবা হেৰি লাগি যায়। আৰু এফালে মিষ্টাৰ বহি আছিলে, মই গা পা ধুই আহি গ'লোঁ, কাৰণ এজন বহি থাকিব লাগে ওচৰত, ইমান মানে আমাৰ বেডটো যিহেতু একদম ৰুমৰ মাজত আছে। আম্মা কৈ আছিলে যে একদম ছাইডত, বেৰৰ ছাইডত নিবলৈ, মোৰ ভয় লাগে খিৰিকী কাষত এনেকৈ মানে বাচ্চাক থ'বলৈ, সেইটো ভয় লাগে, আৰু মাজত থাকিলেও ভয় লাগে কোনফালে যাম। আৰু ইফালে মই মামাআর্থৰ লিপ বামটো লগাই লৈছোঁ, ইমান ভাল লাগিছে, বিটৰুটৰ ফ্লেভাৰ আছিলে, মোৰ খাব মন গৈছিলে, মইতো চুবাই দিনো কেনেকুৱা লাগি আছিলে। আৰু ভাত পানী খাই আহি গ'লোঁ, আৰু ইফালে মিষ্টাৰ দানিছৰ লগত খেলি আছে, গা পা ধুৱাই দিছোঁ। জাষ্ট মই মানে ভাত খাব গৈছোঁ, কিমান টাইম লাগিলে, 10 মিনিটো নালাগিলে, ইমান স্পীডত ভাত খাইছোঁ, লগে লগে টোপনি উঠি গ'ল। আৰু আৰু এতিয়া ভালকৈ অকণমান বহিব লাগিব ওচৰত, নহ'লে একদম টোপনি নাযায় মোৰ বেটা। মোৰ ডেইলি ৰুটিন এইটোৱে থাকে, কেতিয়াবা গা ধুব গ'লে ধুনীয়া টোপনি মাৰি থাকে, মই গা ধুই আহোঁ। ধৰা টাইম মোৰ বিশ্বাস কৰিব 2 মিনিটৰ পৰা 5 মিনিটৰ ভিতৰতে মোৰ হৈ যায়। বাকী দানিছে কেতিয়াবা টোপনি মাৰে আৰু গা পা ধুই ধুনীয়াকৈ ফিট কৰি দিলে আৰু কেতিয়াবা টোপনি নাযায়। আজিকালি টোপনিটো বহুত কমি গৈছে, আগতে দিনৰ ভাগত ধুনীয়া একদম 2-3 ঘণ্টা টোপনি মাৰে, আজিকালি মানে কেতিয়াবা হয় আৰু এনেকৈ 1 ঘণ্টামান টোপনি মাৰে। চাচোন বাপেকৰ লগত কেনেকৈ খেলি আছে, ও দানিছ, ও দানিছ, অ ধনী, চাওক মোক পাত্তাই নিদিয়ে। তো ঠিক আছে ব্লক, এতিয়া অকণ ৰেষ্ট কৰোঁ বেটাৰ লগত, তাৰপিছত লগ পাইছোঁ। নিজে নেকি উঠি যায়, নিজে নেকি উঠি যায়, take it out of queue, and this sense can be a young man's game, send up.
আৰু আবেলি টাইমত সদায় মই দানি চকলৈ অকণ আগফালে ওলাই আহোঁ। ৰাস্তাতে গাড়ীবোৰৰ যায় যে চাউল শুনি ইমান ভাল পায়, লগতে মানে চৰাই চিৰিকটি মুৰ্গী এইবিলাক দেখাই থাকোঁ। আৰু সৰু বাচ্চাক বোলে এনেকৈ বাহিৰৰ পৰিৱেশৰ লগত চিনাকি কৰাই দিব লাগে, বস্তুবিলাক দেখাব লাগে, তেতিয়া সিহঁতে খুব ভাল পায়। আৰু এতিয়া গাখীৰ গৰম কৰিব ওলাইছোঁ, মিষ্টাৰ আহিছে দোকানৰ পৰা যে কিবা এটা খাই যাওঁ বুলি। আৰু এই কামটো সদায় শাহুমাই কৰে। আৰু আজি মানে একদম আম্মা আৰু খালাই পিঠাগুড়ি খুন্দাতে দিনটো পাৰ কৰিলে, আমাৰ বহুত ভাগৰ লাগিছে, আমাৰ হৈ আছে। তাৰপিছত মই বোলো মই কৈ দিওঁ, আৰু ইফালে মাছ চাছ ধুনীয়াকৈ খালাই কাটি মেলি দি থৈ গ'ল আৰু চব চিজিল কৰি থৈ গৈছে। দেখিছেনে, ব্লগ কৰি থাকোঁতে মোৰ এয়া অঘটন ঘটিলে। আৰু কয় নহয় যে মানে কি বুলি কয়, নজৰ হাতী দুৰ্ঘটনা ঘটি সেইটোৱে হৈ গ'ল। আৰু মিষ্টাৰে ব্লগ এডিটিং কৰা টাইমত এতিয়া মানে গালি খাব লাগিব, এতিয়াতো গম নাপায় মই, কাৰণ ধুনীয়াকৈ মচি তুচি থৈ দিওঁ গাখীৰ পৰিলে। কিন্তু এডিটিং কৰা টাইমত মোৰ মানে সকলোবোৰ মানে কি বুলি কয় হেৰিয়ে ধৰা পৰে। আৰু মানুহজনৰ এই দুটা হেবিট মই কেতিয়াও চেঞ্জ কৰিব নোৱাৰিলোঁ। এটা হ'ল বেডৰ ওপৰত বহি বস্তু খোৱা, আৰু এটা হ'ল গা পা ধুই আহি তিতা টাউলখন এনেকৈ বেডৰ ওপৰত থৈ দিয়ে, নহ'লে আগতে এখন মানে চোফা আছিলে ৰুমত, সেই চোফাৰ ওপৰতে থৈ দিয়ে। আৰু এতিয়া এটা চকী আছে ছাইডত, সৰু চকী এখন ৰাখিছোঁ, দানিছৰ কাপোৰ কানি ভাঁজ কৰি সেইটোত থৈ দিওঁ। টেবুল এটা হয়, সেই টেবুলৰ ওপৰত এনেকৈ থৈ দিয়ে। মানে কি ক'ম, গালি পাৰি পাৰি কাজিয়া হৈ যায় আমাৰ মাজত। আৰু আব্বা যেতিয়া মগৰিবৰ নামাজ পঢ়িব যায়, আইনে বোলে মছজিদৰ ওচৰত আহি ৰৈ থাকে, কেতিয়া আমাৰ ঘৰত আহিব আব্বাৰ লগত, যিহেতু ৰাস্তাত ইমান গাড়ী মটৰ যায় ন। আৰু আইনে মানে কৈ থাকে, এইফালে চোৱা দানিছ, তোমাৰ আইন বাজেন আহিছে। ভাত পানীও মোৰ বনোৱা হ'ল, এতিয়া 7টা বাজিছে। আৰু ফালে মিষ্টাৰ দোকানৰ পৰা আহিলে, দানিছে চাচোন কেনে খেলি আছে, কি কৰিছিলা দেখাই দিয়াচোন আব্বু, কেনেকৈ খেলা তুমি দেখাই দিয়াচোন, মিলি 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 বাচ্চা কেনেকৈ খেলিছিলে চাবচোন, চাবচোন কি কৰে ইয়াত। আৰু এইফালে মই জলদি জলদি ৰাতিৰ সাজ বনাই দিছোঁ, এইফালে মাছ ভাজিছোঁ। আৰু এয়া কান্দলি মাছ, ইমান কাঁইট থাকে, আৰু আব্বা যে ইমান ভাল পায় মানে খাই, সদায় আনিলে কয় ভাজি বনাবা ভাজি বনাবা। আৰু এইফালে মাছৰ ভাজি লগতে অমিতাৰ লগত মাছ বনাইছোঁ, এয়া আছিলে। ভাত পানী খাই আহিছোঁ আৰু মই মিষ্টাৰক কৈ আছোঁ অথনিৰ পৰা যে মোক এটা ৰিল শ্বুট কৰি দিয়ক, মানে বেক কেমেৰা দি শ্বুট কৰিলে অকণ কোৱালিটিটো ভাল হয়। আৰু চাচোন বিচনা ওপৰত ষ্টেণ্ডডাল এনেকৈ আছে, আৰু বেটা এফালে খেলি আছে। মই ভাবিছোঁ দানিছক লৈয়ে বনাওঁ এইটো ৰিল, আজি কেইদিনমানৰ পৰা এটা ৰিল পুৰা ভাইৰেল হৈ আছে ন, চ' বিউটিফুল, চ' এলিগেণ্ট, জাষ্ট লুকিং লাইক এ ৱাও। তো ভাবিছোঁ সেইটো বনাই দিওঁ মই। মিষ্টেক কৈ আছিলে হিন্দী দিব নালাগে, হিন্দী ৰিল চিল একো এনেকৈ আপলোড কৰিব নালাগে, মই যিহেতু হিন্দী ব্লগে দি থাকোঁ, আপোনালোকে দেখি থাকে, যিসকলে চোৱা নাই চাব ইনষ্টাগ্ৰামত মই। ইয়াৰ কি বস্তু, গামোচাখন এনেকৈ থৈ দিব লাগিলে, চাওকচোন মানুহজনৰ কাম নাই আৰু, মই কিমান পৰিপাটিকৈ ৰাখিম, আপোনালোকে কৈ থাকে যে তুমি এনেকৈ ৰাখা এনেকৈ থোৱা কিবা কিবি, ব্লগ শ্বুট কৰি দিওঁ এই অকণ পিছত বোলে। মোৰ আৰু মাইকডাল কি হৈ থাকিলে, এতিয়া আকৌ কি হৈ থাকিলে, খঙে উঠি আছে। হ'ল এতিয়া পুৰা 9টা বাজিছে, আৰু আজিকালি 9টা বাজিলে এনেকুৱা লাগে মানে 12টা হৈ গৈছে, ৰাতি এনেকুৱা হৈ যায়। আমাৰ ঘৰলৈ চবেই খাই বৈ একদম ধুনীয়া টোপনি মাৰি থাকে, আৰু এনেকুৱা মানে কুকুৰে ভুকি দিয়ে আৰু 9টা 10টামানত। আৰু দানিছে টোপনি যোৱাৰ আগতে সদায় মুখখনত অকণ তেল লগাই দিওঁ ভালকৈ মচি, আৰু এয়া মোজা টোজা পিন্ধাই থাকিলে সেইবিলাক খুলি দিওঁ, আৰু লং ড্ৰেছ এযোৰ পিন্ধাই দিওঁ, কাৰণ ওপৰত এটা পাতল ব্লেংকেট থাকে, হ'লেও ন কাপোৰ কানি ইফাল সিফাল হৈ যায় যে, ফুল কাপোৰ থাকিলে তেতিয়া ভয় নালাগে আৰু ঠাণ্ডা লগাৰ কোনো ভয় নালাগে। তো এনেকৈ মোৰ মানে দিনবিলাক পাৰ হৈ গৈ আছে, আৰু ঠাণ্ডা আহি আছে, ঠাণ্ডাটো আৰু টাফ হ'ব, কাৰণ সৰু বাচ্চাক লৈ অকণ ব্লেংকেটৰ তলত থকা ইমান ইজি নহয়, কাৰণ মুখত আহি যায় যে ভয় লাগে। আজিলৈ ব্লগটো এনেকৈ সামৰিছোঁ, ব্লগটো যদি চাই ভাল পালে প্লিজ লাইক এটা কৰি দিব, আৰু যদি আমাৰ চেনেলত নতুন আহিছে তেতিয়াহ'লে প্লিজ ছাবস্ক্রাইব কৰি দিব। তো ঠিক আছে গাইছ, লগ পাম আৰু এটা মজাৰ ব্লগৰ সৈতে, তেতিয়ালৈকে ভালে থাকক, সুস্থ থাকক।